এইটো লোৱা, ঘৰলৈ যাওঁতে তুমি মিঠাই কিনি লৈ যাবা। ছাৰ মোক পইচা কিয় দিছে? তোমাক কোনো বেলেগ ছাৰে নাই দিয়া, তোমাক এজন এল্ডাৰ ব্ৰাদাৰ দিছে, লোৱা লোৱা। চৰকাৰী চাকৰিৰ ঠাইত এতিয়া ঘৰৰ বাকীবিলাক মানুহক কি বুলি বা কৈকো ঠিক নাই দেই। এবাৰতো মোৰ ল'ৰা জন্ম হোৱা বুলিয়ে কৈ দিলে চবকে, যা। চবেই আকৌ পিছত মোক ফোন কৰি খবৰ লৈছে, কি যে হ'ব। ঐ যাদৱ, ঐ কেণ্টিনত কি আছে চব লৈ আহ, পইচা দিম মই। কাকতিদা, মোকেই দিবলৈ কৈছে নে? নহ'লে কি মই মানুহজনীলৈ টোপোলা বান্ধি দিব দিছো নেকি? একো নেদিবি, চব লৈ আহ। আচলতে কি জানেন নাই, আমাৰ কৰ্মচাৰীবিলাকৰ এইবিলাক নিকনেম। শইকীয়ানী, প্ৰথম কথা হ'ল মই কাকো কৈ ফুৰা নাই। মোনক ভাল পোৱা, আমাক ভাল পোৱা কোনোবা আছে যিয়ে মোনে চাকৰিটো পোৱাৰ কাৰণে আনন্দ পাইছে আৰু কৈ ফুৰিছে। জানিলে মই নিশ্চয় কম নহয়। এ হেৰি নহয়, কথাটো শুনি পেলাই এওঁ অৱশ্যে ৰবই নোৱাৰিলে। পিছে কথাটো হয় বা নহয়? কি কথা শুনিলে বা আকৌ? এ হেৰি নহয় বৰা, এই হেমন্ত কাকতি ল'ৰাটো বোলে চাকৰি পাইছে, তাকো বোলে চৰকাৰী চাকৰি। কথাটো জানো সঁচা? সঁচা আকৌ, সঁচা কিয় নহ'ব, আজি জইন কৰিবলৈ গৈ আছে। এই চাকৰিটো কেনেকুৱা, মানে দৰমহা পাতি? বিৰাট ভাল চাকৰি, একদম গছ গজিয়া কেৰাণী চাকৰি, বুজিছে? পতংগীয়া দেখোন নিজেই কেৰাণী, গতিকে কেৰাণী চাকৰি কেনেকুৱা হ'ব আপুনিতো ভালদৰে জানে। এই হেৰি মানে আচলতে তেওঁ টেবুলখন বা কেনেকুৱা? এতিয়ালৈকে গম পোৱা নাই, কালি মানে গম পাব লাগে, বেয়া হ'ব নালাগে দেখোন। হেৰি পতংগীয়া, ল'ৰাটো কিন্তু বিৰাট লক্ষী ল'ৰা, কাকতিৰ যে ইমানবোৰ সা সম্পত্তি হৈছে সেই ল'ৰাটোৰ কাৰণেই হৈছে। হেৰি বলক, দেৰি নকৰোঁ, চাকৰিও আছে ইমানবোৰ সম্পত্তিও আছে, নহ'লে অন্য কোনোবা আমাতকৈ আগত আহিব, বলক। বলা, ৰ'বচোন, ৰ'ব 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 ৰ'ব, তাৰ মানে আপোনালোকে কাকতিৰ ঘৰলৈ গৈ আছে? এওঁ মানে সৰু ভনীগৰাকীৰ বিয়াৰ কথা ভাবিছিলোঁ, তাতে চাকৰি তাকৰি থকা ল'ৰা এটা হ'লে ভাল হয় আৰু। কথা সেইটোহে নেকি, একেবাৰে গৰমে গৰমে ওলালে, আজি জইন কৰিবলৈ গৈছে, যিয়েই নহওক ল'ৰা কিন্তু ভাল, গেৰাণ্টি দিব। চাকৰি গেৰাণ্টিতকৈ আৰু কি লাগিছে, বলক যাওঁ। এই বলা, এই বৰা আহিছোঁ দেই, হেৰা হেৰি নহয়, এই মিঠাই কেইটামান লৈ যাওঁ, বলা। বলক, আহিছোঁ দেই। হয়, চাকৰিৰ বাহাৰ, এফালে জইন কৰিবলৈ গৈছে, আনফালে কন্যাদাতা আহি হাজিৰ। অৱশ্যে কাকতিয়ে ধুনা চুটাব, ইমান সহজ ন? জোতা ইয়াতে খুলিলো দে, লৈ যাবা। চৰকাৰী চাকৰি কৰা ইমান সহজ কথা নহয় দেই, আজি জইন কৰোঁতে ইমান ভাগৰ লাগিছে। উহ, পানী। অ মা, পানী গ্লাছ লৈ আনাচোন। নাই, কোনো খবৰ এটা নাই ঘৰখনত, ল'ৰাটো যে আহিছে অফিচৰ পৰা, হিচাপ মতেতো পানী গ্লাছ লৈ ৰৈ থাকিব লাগে। অ মা, মা, মই তো পালেহি। এহে, আজি জোতাযোৰ লৈ যাবা। মই গমেই পোৱা নাই নহয়, গম পাবলৈ কিডাল আছে আৰু। পানী, পানী ক'ত? পানী, কি পানী, বানপানী নেকি? কি বানপানী নেকি, অফিচৰ পৰা ল'ৰাটো আহিছো ইমান কষ্টয়ে মস্তয়ে, তুমি পানী এগিলাচ যে যাচিব লাগে সেইটোও নাজানা মানে? অ'তো পিয়া লাগিছে, ডাইনিং টেবুলতে আছে, লৈ খাগে যা। চাকৰিৰ পৰা আহি ঘৰখনত এতিয়া মই নিজ হাতেৰে পানী গিলাচ লৈ খাম নেকি? ৱাহ, আৰু কি ডাঙৰ কথাটো, তই যা আকৌ, মোৰ দহখন হাত নাই নহয়। তোৰ কাৰণে মই পাকঘৰত লৈ লুচি ভাজি বনাই আছিলোঁ, তই যেনিবা পানীকণ লৈয়ে খালি, কিনো হ'ব? তেনেকুৱা এটা তই আহিছ, এতিয়া মই তোক পানী গ্লাছ দিওঁ কেনেকে? এইবিলাক মেকআপ কৰিব লাগে বুইছা, মই ঘৰৰ পৰা ওলাই যোৱাৰ পিছত কি কৰি আছিলা, শুই শুই ফেটছ বহাইছা, এনেকে নহ'ব, মই ওলাই যোৱাৰ পিছতে কাম চামবোৰ কৰি শেষ কৰিবা। ঐ মুন, ঐ তই ইয়াত যে, হা, চাকৰি কি হ'ল? তাৰমানে সঁচাকৈ চাকৰি নহ'লতো, তাৰমানে সেইখন ডুপ্লিকেট এপইণ্টমেণ্ট লেটাৰ আছিলে নে কোনোবাই ধৰণা দিলে, যোগদান কৰিবলৈ নিদিলে, থলুৱা অসমীয়া প্ৰাৰ্থীক চৰকাৰী চাকৰি দিব নোৱাৰে বুলি কোনোবাই ধৰ্ণা দিলে নে কোনোবাই হাইকোৰ্ট চুপ্ৰিম কোৰ্ট কৰিলে,
নমস্কার। অলপ মনে মনে থাকিবানে? আছো বাৰু, কিন্তু বুকুখন ঢিপলিং ঢিপলিং কৰে তো। আজি চাকৰিত জইন কৰি থৈ আহিছো। খালি আজি তেওঁলোকে কৈছে আজি তুমি গুচি যোৱা, আজি ব্ৰাঞ্চটো ঠিক হোৱা নাই। তাৰমানে এই পিয়নজনে কোৱা মতে পেঞ্চনৰে কোনোবা এখনত হ'ব। ওৱাই, তই আজি চাকৰি জইন কৰিছিলিহে, পেঞ্চন দিয়ে দিলে যে আজি। ওৰা, পেঞ্চন দিয়া নাই, পেঞ্চনৰ বিভাগত দিছে। অ, তাকে কও। হ'ব দে, য'তেই নিদিয়ক কিয় ভালদৰে কাম কৰিবি, মনোযোগেৰে কৰিবি। বাপ ৰে, বহুত ভাগৰ লাগিছে, বহুত ভাগৰ লাগিছে। আচ্ছা, মই এতিয়া গা ধুম হা। বাথৰুমত টাৱেল চাবোন চব ঠিক ঠাক কৰি দিবা, আহি একাপ গৰম চাহ খাম। তাৰ আধা ঘণ্টাৰ পিছতে, আধা ঘণ্টাৰ পিছতে কিন্তু দেই, যি বনাইছা খাবলৈ দিবা। আৰু একেখিনি কথাকে কিন্তু মই কালিলৈ নকম, লাগিলে লিখি থবা, আৰু পাহৰিলে তুমি, অ তুমি মনত পেলাই দিবা। হেৰি ৰ'বচোন, ই চাকৰিৰ পৰা আহিয়ে যে এটা বেলেগ চাল দি দিলে যে। পানী ৰেডি কৰি থ'ব লাগিব, গৰম চাহ, বাথৰুমত কাপোৰ। ৰ'বচোন, আপোনাৰতো চাকৰিৰ পৰা আহে। ৰা, এই ছেম ৰিকুৱাৰমেণ্ট যদি মই দিলোহেঁতেন, তুমি মোৰ লগত যে কি কি কৰিলাহেঁতেন। এতিয়া ল'ৰা যে মৰম থাকিবই। আৰু শুনা, নতুন পানীৰ মাছটো মানে কি আৰু, নতুনকৈ চাকৰিত জইন কৰিছেতো, আমাৰ পৰা অকণমান এক্সট্ৰা কেয়াৰ বিচাৰে আৰু। আৰু সি যে চাকৰি পালে, আগতে যে মস্ত বেকাৰ আছিলে, এই চেঞ্জটো কি উপভোগ কৰিব লাগিব না। তথাপিও কিন্তু বৰ বেছি হলে মই নোৱাৰিম দেই, এইবোৰ কৰিবলৈ লগে লগে বিয়াখন পাতি দিম। মই এনেকে কৰিব আকৌ সেইবোৰ কাম? ঠিকেই, অফিচৰ পৰা কোনোবা এজনী লৈ আহিব পাৰিলে হয়। এটা কাম কৰিবা, শুনা, এই বেগটো ভিতৰলৈ লৈ যাবা, কোন আহিছে মই চাওঁ। কালিৰ পৰা এই কামখিনি তুমিয়ে কৰিব লাগিব, মই সদায় সদায় কৈ থাকিব নোৱাৰিম, দৰকাৰ হ'লে লিখি ল'বা। হয়নে? অ, ভাড়াঘৰ বিচাৰি আহিছে। কাকতি, আমাক চিনি পোৱা নাই নেকি? আৰে পতংগীয়া, আৰু পতংগীয়ানী, অ মানে কি আৰু, আপোনালোকক তেনেকৈ লগেই নাপাওঁতো, এখেতক মাজে মাজে দেখোঁ, মাতো বুলি ভাবো কিন্তু এখেত আকৌ ঘৰৰ ভিতৰলৈ সোমাই যায়। নহয় মানে, ঘৰত বহুত কামটো, আমাৰ এখেতক মই কৈয়ে থাকো, বলকচোন কাকতিৰ ঘৰৰ পৰা আহো, নাই এখেতে মনে নকৰে নহয়। হেৰা, কেতিয়া কোৱাহে? সেই 11 বজাত কৈছাহে, লগে লগে দেখোন আহিলোৱে। হেৰি, মনে মনে চাকক, কথাবোৰ কম পাহৰেনে? হেৰি, এইটো লওকচোন, একেবাৰে খাটি ঘিউৰে বনোৱা মিঠাই। ঘৰত বনাইছে? অ, তাৰমানে মিঠাই ব্যৱসায় আৰম্ভ কৰিছে। কাকতিয়ে যে কথাবিলাক কয়, হোটেলৰ পৰা আনিছো, এই তাতে প্ৰথম প্ৰথম আহিছোঁ নহয় কাকতি, এই লওকচোন, লওক এই মিঠাই টোপলাটো লওক। হেৰি চাওকচোন, কিমান ধুনীয়া এটা পৰিৱেশ এইখিনিত আছে যদি এখেতৰ ঘৰটোৱে আছে, নহ'বনো কিয়? ইমান ধুনীয়া এটা আদৰ্শ পৰিয়াল, ল'ৰাকে চাবনে বাপেককে চাব, যেন দেৱৰাজ, ইন্দ্ৰ আৰু কাৰ্তিক। অলপ বেছি হ'ল নেকি, ইমান নহয়। অ, আপোনাৰ টিকেট নাই নেকি? টিকেট মানে, অ আচ্ছা, মোৰ মিছেছৰ কথা কৈছে, মানে কথা হৈছে কি, বেল বজালে সাধাৰণতে তেওঁ লৈ নাহে। আছে, আহক আপোনালোক ভিতৰলৈ আহক, ময়ো ইমান দেৰি আপোনালোকক বাহিৰত থিয় কৰাই কথা পাতি আছো, আহক। কথাবোৰ চিধা চিধিকৈ কৈ নিদিব, অলপ তেলিয়াই ক'ব, যিমানে যি নহওক আমি ছোৱালী ঘৰৰ মানুহ, দেখিছেই নহয় গুৱাহাটী মহানগৰীত ভাড়াঘৰৰ সৈতে এটা বিশাল সম্পত্তি, এৰি দিব নোৱাৰি। হেয়া, তোমাৰ ভনীয়েক বিয়া দিলে মোৰ কিডাল লাভ হ'ব? হেৰি, হকে বিহকে কিবা কিবি নি থাকিব পাৰিম আকৌ। হেৰি, একেতো মিছেছ শকতগৰাকী নহয় জানো? হয় চাগে, মইনো ক'ত দেখিছোঁ, এই আহা ভিতৰতে চাই ল'ম। আহা বল, কাকতিনী কি ফিগাৰ হে? পাত্ৰকে কি ফিগাৰ ফিগাৰ কৰি থাকে। হেৰি নহয় মানে, আহিম আহিম বুলি ভাবিয়ে থাকোঁ, অহাহে নহয়, আজি বোলো নহয় যামেই। ভালেই কৰিলে, আচ্ছা নিশ্চয় এনেই চাহ তামোল খাবলৈ অহা নাই, কিবা উদ্দেশ্য আছে? এই কি বনাইছে, এই মাংস বনাইছে, আন পাইছো। অ, মাংস বনাইছো, মায়ে মানে ফুচুকক ফোন কৰি কৈছে সদায় মাংস খাবি, সেইকাৰণে ফুচুকে সদায় মাংস লৈ আহে, নহ'লে মই দুৰ্বল হৈ যাম নহয়। হেই, তোক মই কিমান দিন কৈছো যে তই দীপকৰ লগত থাকা বাদ দি মোৰ লগত আহ। নাই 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 নাই, টেঙা আম বজাৰত এবাৰহে বেচিব পাৰি, দুবাৰ নোৱাৰি। আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, গুড নাইট এডভান্স এক্টিভ প্লাছ, হৰলিক্স, নিহা জেচমিন, হিমালয়ান নিম ফেচ ৱাশ, পাৰ্লে হাইড এণ্ড চি, মহিন্দ্রা ব্লেজো BS4, ফিউয়েল স্মার্ট CRDE কা ফায়দা গ্যারান্টি কে সাথ, সানফিস্ট মারি লাইট, সাহ করে সম্পূর্ণ নাইল শ্যাম্পু, রূপা ফ্রন্ট লাইন, ইয়ে আরাম কা মামলা হে, অব পাইয়ে 25 রুপিস কা টুথব্রাশ মুফত।
65 rupees ke Anchor White toothpaste ke saath. Officer Choice, Nestle Maggie, Airtel Postpaid Promise, Aru Kala Heat. Bharaghar. Ha, kon gul? Acha, kono din noha manu aji hotate kyo aile? Ba, ki doing room he? Ki sofa? Hoy, yate bohibor karone. Ba. আহল বহল ন আমা মানুহে আকো এনেকুৱা ডয়িং ৰুমে ভাল পায় কাকুতিয়ানি মাটি দিছো ৰব আছে হিয়া তোমাৰ হে এলাইবাটো ভনিয়ে জনিয়ে ই হেনখন ঘৰ সম্ভালিব পাৰিব কোৱাচোন তাই দেখোন সময় নাই আইনাখন মুখ আগতে বহি থাকে তাই আকো কিয় কাম কৰিব কাম কৰা মানুহ ৰাখিব কাকুতিয়ানি গাভৰু হৈ থকা নাই জানো দৰকাৰ হলে গিৰিয়েকে কৰিব এতিয়া মই জানে লৈ কৰি আছো তাকে আপোনালোকক আগতে লগ পোৱাই নাই নহয় মাজে মাজে শুনো এই দোকানকেইখনৰ পাছফালৰ ঘৰটোৱে বোলে পতংগিয়াৰ ঘৰ তাকে আজিলৈকে দেখাই নাই তাকে দেখা কৰিবলৈ আহিলো হিয়া কাকুতিনি কি ফিগাৰ হে পাতিয়কে কি ফিগাৰ ফিগাৰ কৰি থাকে নহয় মানে আহিম আহিম বুলি ভাবিয়ে থাকো অহাহে নহয় আজি বোলো নহয় যামে ভালে কৰিলে আচ্ছা নিশ্চয় এনেই চাহ তামোল খাবলৈ অহা নাই কিবা উদ্দেশ্য আছে মোনে বোলে চাকৰি পালে খবৰটো শুনি বিৰাট ভাল লাগিলে বুজিছেনে পিছে বিয়াখন বিয়া পাতিম মানে সোনকালে পাতিম আৰু ছোৱালী এজনী আছে মোৰ সৰু ভণ্টী হাইলাক লক্ষী সৰস্বতী হাইলাক লক্ষী সৰস্বতী আপোনাৰ ল'ৰাৰ লগত কিন্তু বেছ মিলিব দেই বয়সটো চাগে সমানে হ'ব নেকি 2001ত কি জন্ম এই নহয় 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 2001ত বিএ পাছ কৰিছে তাৰ পাছৰ পৰা আৰু আমাৰ লগতে থাকে আৰু মানে বিয়াৰ পাছৰ পৰাই হয় নেকি হেৰা কি কৰা বৰ বেছি বয়স নহ'ব 40 মান হ'ব নেকি কি 40 হেৰি পতংগিয়ানী হে মানে আপোনালোকে ছোৱালী দিবলৈকে আহিছে নে আন কিবা কথা আছে নাই মানে সেইটোৱে ল'ৰাই চাবই নালাগে পচন্দ হ'বই তাকে তেনেহ'লে দেৰি কৰি থাকি লাভ নাই আৰু হেৰি চাওক মোৰ ল'ৰাৰ কাৰণে ছোৱালীৰ অভাৱ হোৱা নাই আৰু এতিয়াতো আৰু নহয় আপোনাৰ বুঢ়ী ভনীয়েকক মই বিয়া পাতিব নোৱাৰিম আমাৰ এখেতে অলপ বেছিকৈ কৈছে ইমান বয়স হোৱা নাই নহয় মোতকৈ বহুত সৰু হ'ব দিয়ক 21 বছৰীয়া হ'লেও নোৱাৰিম এতিয়া তাৰ চাকৰি আছে অকণমান চাব লাগিব বেয়া নাপাব দেই কাকতি বৰ বেয়া নাছিল দৰা অৱশ্যে বহুতেই ওলাইছে চৰকাৰী চাকৰি পোৱা দৰা বিচাৰি পোৱা নাছিলো আচ্ছা সেইকাৰণে মোৰ ল'ৰাই চৰকাৰী চাকৰি পোৱা বুলি শুনি একদম দৌৰা দৌৰি গৈ আহিছে আৰে এওঁটো ক'লেই মই নোৱাৰো কি ক'ম মই এটাই ক'ম মাত্ৰ 40 মান বয়সে মনা মনে থাকক কৈছো নহয় সেইবোৰো মানে কি গোন্ধ হয় ই মাংসৰ গোন্ধান পাইছো আচ্ছা মানেশ্বৰ পাই যদি দুপকে পইচা পোৱাই নাই তেতিয়াহ'লে সদায় সদায় মাংস খাব ক'ত পাইছে মোৰ পাই 500 টকা নি ইতাক লাগি দিয়াই নাই পুলিচ ককা দেউ মোক বোলো কোনে চিঞৰিছে ভালে আছে এই কি বনাইছে আই মাংস বনাইছে আন পাইছো মাংস বনাইছো মায়ে মানে ফুচুকক ফোন কৰি কৈছে সদায় মাংস খাবি সেইকাৰণে ফুচুকে সদায় মাংস লৈ আহে নহ'লে মই দুৰ্বল হৈ যাম নহয় এই তোক মই কিমান দিন কৈছো যে তই দুপকৰ লগত থাকা বাদ দি মোৰ লগত আহ নাই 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 টেঙা আম বজাৰত এবাৰহে বেচিব পাৰি দুবাৰ নোৱাৰি ঐ মই জানো নহয় বাজাৰত টেঙা আম দুইবাৰ বেচিব নোৱাৰি সেইকাৰণে মই তোক কৈছোঁ এইবাৰ বাজাৰত মই টেঙা আম নেবাচো মিঠা আমেই বেচিম এই চলাই তই মোৰ তাকে লিখি তই যে মোৰ তাতে নাই মোৰ বুকখন কিবা সুধা সুধা লাগিছে ঘৰত মন নোহোৱা হৈছে যিয়ে নহওক ফুচুকে নকৰাকৈ মই যাব নোৱাৰো যদি ফুচুকে কয় মই যাম এই তোৰ দাইদেৰি তোক যাবা ক'ব এই 1000-1000 টকা খৰচ কৰিব পাই আছে তো সেইবুলি আপোনাৰ নিচিনাকৈ ঘৰৰ পৰা উলিয়াই নিদিয়ে নহয় ঐ শুনা জল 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 তই মোৰ ৰুমত লাগি জল এটা কাম কৰোঁ দে মই 7 দিন খৰচ কৰোঁ তই 3 দিন খৰচ কৰিবি হ'ব আপুনি ফুচুকক লগ ধৰিব লাগিব ফুচুকে যদি কয় মই যাম বাপৰে বাপ তই বৰ বহু তই কুকুৰ দৰে আই এনকি তই কেইটাও টেঙা ৰুব নোৱাৰিবি এই দীপকে তোক এনকি লুটি পুটি খাব যিয়ে নকৰক সিও মোৰ জেঠাই ল'ৰা ভাই হয় অ মোৰ মাংসখিনি লাগি ধৰিব আপুনি যাব দেই অলপমান ধৈৰ্য নধৰিলো কিয় মই মানেশ্বৰৰ পইচা দি খাই মই এস্কৰ্ট দেখিব পাৰিলোঁ হয়
হাতর কুঠার মানে ভরিত মারল আই নাই নাই এই দীপককে মানে পতাব লাগবে সিও একটা মস্ত খেল নয় চাও কি করবা যায় দেখা যাক বা আমার কিন্তু দীপকর বুদ্ধিটা মানিছো দেই পাঁচ টাকার সয়াবিন এনেছে দু টাকার মিট মশলা এপেকেট মিট মশলাতে পুরা মাংস হয়ে গেল মোক বুদ্ধিটা শিকাই দিয়া বুলিহে ও তার মানে মানে লাহে লাহে টেঙর হয়েছো রবা এতিয়ার যদি আর কোনোবা আহে মোক লগ করবলে দিবা তোমালোকে অকলে ডিসিশন নিদিবা এতিয়া মই সেই আগর মন হয়ে থাকা নাইতো ও তার মানে কি আমি একো সিদ্ধান্ত লবই নোৱাৰিম নেকি অঁ হ'ব হ'ব দে হা এই খাবি খাবি পাই মিঠাইহে খাবি অঁ দৰমহাটো পাই ল'বলৈ দে হা অঁ হ'ব দে কাইলৈ কথা পাতিম দে অঁ অঁ কি হ'ল কি কি হ'ল ভাত এতিয়ালৈকে ৰন্ধাই নাই যে ৱাই ৰ ৰান্ধিম ৰ পাই ভাত ৰান্ধিবলৈ বহুত সময় আছে দেৰিকৈ ৰান্ধিবা তাৰমানে তুমি যদি দেৰিকৈ ৰান্ধা আমি খাম কেতিয়া ৱাই তোৰ ভোক লাগিলেই নে মই অকণমান আগতে লুচি আৰু আমলেট বনাই খুৱাইছিলোহে ভোক লাগিলে ভোক লগাৰ কথা নহয় সোনকালে ভাতকেইটা খালে সোনকালে শুব পাৰিম সোনকালে শুলে মই কালি ৰাতিপুৱা সোনকালে উঠিব পাৰিম আৰু সোনকালে উঠিলে মই মোৰ চাকৰিটোলৈ সোনকালে যাব পাৰিম তই আঠটা বজাতে অফিচলৈ নাযাওঁ নহয় আঠটা বজাত নগ'লেও মই যামতো জবৰজং হৈ যাব নোৱাৰোঁ নহয় এটা চৰকাৰী চাকৰি অলপ ভালকৈ ফিটফাট হৈ যাব লাগিব ন তই যেনেকে কৈছ মই যেন চৰকাৰী চাকৰি কৰা মানুহ এই প্ৰথম দেখিছোঁ হেৰ বিয়াৰ পিছৰ পৰা ময়ে ৰান্ধি বাঢ়ি খুৱাই বোৱাই দেউতাৰ কিমান দিন পঠিয়াই আছোঁ অত বছৰৰ অভিজ্ঞতা আছে মোৰ ভাগ্য বেয়া খালি প্ৰমোচন হোৱা নাই দেউতাৰ লগত মোক তুলনা নকৰিবা দেই মোৰ বেলেগ অফিচ আৰু অফিচ আৰু বিৰাট কাৰা সময়মতে যাব নোৱাৰিলে দিগদাৰ আছে এতিয়া মোবাইলডাল টিপি টিপি বহি থাকিব নালাগে যোৱা ভাত বনোৱাগৈ তই যে মোক অৰ্ডাৰ দিছ মই মোবাইলত সময় নষ্ট কৰা নাই নহয় তোৰ যে কথা সুধি সুধি মানুহবিলাকে মোক আমনি দিছে তই জানিছ নে নাই মোৰ কথা আৰে মই চৰকাৰী চাকৰিয়াল ল'ৰাটোৰ কথা সুধি সুধি তোমাক আমনি দিছে কিয় সেইটোতো কথা তই যে চাকৰি পালি তোৰ ডিমাণ্ড বাঢ়ি গ'ল এতিয়া তোলে ছোৱালী দিবলৈ মানুহৰ হেতা ওপৰা লাগিছে কেনেকুৱা আজি এহাল আহিছিল বাপেৰে আৰু মই খেদি দিয়া দি দিছোঁ ৰবা এতিয়াৰ পৰা যদি আৰু কোনোবা আহে মোক লগ কৰিবলৈ দিবা তোমালোকে অকলে ডিচিশ্যন নিদিবা এতিয়া মই সেই আগৰ মন হৈ থকা নাইতো অঁ তাৰমানে কি আমি একো সিদ্ধান্ত ল'বই নোৱাৰিম নেকি না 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 সেইবোৰ নহ'ব দেই প্ৰথমে মোৰ সিদ্ধান্ত তাৰপাছতহে তোমালোকৰ আৰু এটা কথা আগতে মোৰ একো নাছিল চাকৰি বাকৰি একো কৰা নাছিলোঁ এতিয়া মই এটা চৰকাৰী চাকৰি কৰোঁ মোৰ এতিয়া এটা এড্ৰেছ আছে মোন কাকতি ছেক্ৰেটেৰিয়েট দিছপুৰ মই এতিয়া অকল হেমন্ত কাকতি আৰু কমলা কাকতিৰ ল'ৰা হৈ থকা নাই ভাতৃ আহি চাকৰিৰ প্ৰথম দিনাই ৰং সলালিয়ে পিছত কি কৰ একো ঠিক নাই সর্বজন আমাৰ বচন ভাড়া ঘৰৰ কিছু কথা শুনা বিবৰণ আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া গুড নাইট এডভান্স এক্টিভ প্লাস হরলিক নিহার জেসমিন হিমালয়ান নিম ফেস ওয়াশ পার্লে হাইড অ্যান্ড সি মহিন্দ্রা ব্লেজো BS4 ফিউয়েল স্মার্ট CRDE কা ফায়দা গ্যারান্টি কে সাথ সানফিস্ট মারি লাইট সাহ করে সম্পূর্ণ নাইল শ্যাম্পু রূপা ফ্রন্ট লাইন ইয়ে আরাম কা মামলা হে অব পাইয়ে 25 রুপিস কা টুথব্রাশ মুফত 65 রুপিস কে এঙ্কর হোয়াইট টুথপেস্ট কে সাথ অফিসার চয়েস নেসলে ম্যাগি এয়ারটেল পোস্টপেড প্রমিস আর কালা হিট